हेलो गाइज जे मोर आगर ब्लगटा चाइছিলে সেইকাৰণে গম পাই মই উটি আছিলোঁ ফুৰিবলৈ গৈছিলোঁ উটি কিবা এটা কাৰণত মই উটিৰ পৰা বেক হৈ কোয়েম্বাটুৰ আহি গৈছিলোঁ কিন্তু কোয়েম্বাটুৰ আহি মাজত দুদিন কোয়েম্বাটুৰ আছিলোঁ আৰু মোৰ ব্ৰাদাৰ আহিছিলে মোৰ লগত লগ কৰিবলৈ আমি দুয়ো মানে একেলগে ফুৰিছোঁ কোয়েম্বাটুৰ এতিয়া ব্ৰাদাৰ লোৱা গুচি যাব মই উটি আকৌ যাম এতিয়া মানে ব্ৰাদাৰক মই কোয়েম্বাটুৰ ষ্টেচনত ইয়াত মানে টিকেট কাটিছে সব ষ্টেচনত মানে আলোৱা যাব এতিয়া আৰু 2 মিনিট সময় আছে ট্ৰেইন আহিব আহি আলোৱা পঠাই দিম ব্ৰাদাৰক আৰু মই ব্ৰাদাৰক থৈ মই গান্ধীপুৰমৰ পৰা বাছ লৈ আকৌ সেই 5 ঘণ্টা ৰাস্তা আহি উটি যাম চ' মানে ভাবিলোঁ যোৱাবাৰ মই উটি যোৱাৰ সময়ত ব্লগ বনোৱা নাছিলোঁ মানে ডাইৰেক্ট উটি গৈ আপোনালোকক উটিৰ এটা ব্লগ দেখুৱাইছিলোঁ এতিয়া আপোনালোকক উটি যোৱাৰ মানে যি পাহাৰীয়া ঠাই সেইখিনি মানে বহুত ধুনীয়া ধুনীয়া লাগে চ' মানে সেইখিনি আপোনালোকক দেখাম বহুত ধুনীয়া হয় ঠাইখিনি আৰু তাত গৈ আপোনালোকক আৰু এটা বেলেগ ধুনীয়া পাৰ্ক আছে সেইটো যাম গৈ দেখাম চ' মানে আপোনালোকে ভিডিঅ'টো চাওক তাই না পে তোমায় হারালাম পথ রেখা শেষ চ' গাইজ মনটো বহুত বেয়া লাগি আছে আৰু ব্ৰাদাৰ গুচি যাব কেৰালা আৰু মই ব্ৰাদাৰক ট্ৰেইনত উঠাই দিয়েই ময়ো গান্ধীপুৰম হৈ বাছ ল'ম উটি যাম আৰু উটিৰ দৃশ্যবিলাক বহুত ধুনীয়া হয় পাহাৰীয়া দৃশ্য যিহেতু গতিকে আপোনালোকে চাব ফাইনেলি ট্ৰেইন আহি গ'ল গাইজ ব্ৰাদাৰ যাবগৈ আপোনালোকে চাওক ব্ৰাদাৰৰ মনটো বেয়া লাগি আছে কিন্তু কি কৰা যাব এইটো চাওক ট্ৰেইন আহিলে আৰু মোৰ ব্ৰাদাৰ থিয় হৈ আছে ব্ৰাদাৰৰ মনটো বহুত বেয়া লাগি আছে কিন্তু লগ হ'ব আকৌ এবাৰ লগ কেন হারানা নিয়তির নিষ্ঠুর খেলা ফাঁদে কেন পড়লাম চাওক ব্ৰাদাৰ থিয় হৈ আছে ব্ৰাদাৰ যাবগৈ এতিয়া গুচি যাব এই বুঝি প্রেমের পরিণাম বুক ভরা ব্যথায় পেলাম না বুঝে তোমায় কেন না বুঝে তোমায় কেন জীবনে জড়ানা আপোনালোকে চাইছে গাইজ মই ব্ৰাদাৰক ট্ৰেইনত ড্ৰপ কৰি মই এতিয়া মই আহিলোঁ এতিয়া মই যাব লাগিব উটি মই বাছত আছোঁ বহি আছোঁ বাছত 5 ঘণ্টামান লাগিব ইয়াৰ পৰা মনটো বহুত বেয়া লাগি আছে কিন্তু কি কৰিম সহসা যদি অচেনা হলে হৃদয় তবুও তোমার উটি ভাৰতৰ অন্যান্য আকৰ্ষণমূলক ঠাইৰ দৰে এইটো এটা আকৰ্ষণমূলক ঠাই যিটো নেকি ভাৰতৰ দক্ষিণ ভাৰতৰ তামিলনাডু ৰাজ্যৰ নীলগিৰি জিলাত অৱস্থিত
হৈ ফুলি ৰোৱা এধানি মন আছুতীয়া উলাহেৰে আঁকি লোৱা জগত এখন আধা বাটতে এৰি থৈ আহি আজিও তাতে যে মগন